এই চক্ৰটোৰ পিছত লাগি আছিলোঁ আৰু আমাৰ যোৱাকালি নিশ্চিতভাৱে খবৰ আহিলে যে যিজন ব্যক্তি আমাৰ গুৱাহাটীৰ পাৰ্টি চাৰ্কেলত ড্ৰাগছ ছাপ্লাই কৰে তেওঁৰ অৱস্থিতি গুৱাহাটীত ধৰা পৰিছে আৰু সেইমতে আমি আমাৰ ক্ৰাইম ব্ৰাঞ্চৰ এটা টীম আৰু পূব আৰক্ষী জিলাৰ এটা টীম তেওঁলোকে গৈ জইণ্টলি জিহেঙেৰাবাৰীৰ সেই গণপতি এনক্লেভৰ ফ'ৰ্থ ফ্ল'ৰত যিটো ৰুম আছে তাত এটা অভিযান চলায় আৰু সেই অভিযানকালত যিজন ব্যক্তিৰ পিছত আমি লাগি আছিলোঁ তেওঁক নিচাযুক্ত দ্ৰব্যৰ সতে আমি হাতে লোতে ধৰা পেলাওঁ। সেই ব্যক্তিজনৰ নাম হ'ল দিগ্বিজয় নবিচ আৰু তেওঁক পাৰ্টি চাৰ্কেলত ডিকি বুলি জনা যায়। তেওঁ বহু বছৰৰ পৰা গুৱাহাটীত এই কামটো কৰাই আছে। তেওঁ আগতে বেংগালোৰত আছিলে, বেংগালোৰৰ পিছত গুৱাহাটীত আহি ইয়াত এই কামখিনি কৰি আছিলে আৰু তেওঁৰ লগত এছিষ্টেণ্ট হিচাপে ৰাখে এটা ল'ৰা কুন্দন ঠাকুৰ বুলি আমি তেওঁকো পাইছোঁ। অভিযানকালত আমি এই দিগ্বিজয় নবিচৰ পজিশ্যনৰ পৰা আমি দুই ধৰণৰ নিচাযুক্ত দ্ৰব্য পালোঁ। এটা হ'ল কোকেইন, হিৰইনৰ দামটো অলপ কম, কোকেইনৰ দাম খুব বেছি। আমি কোকেইন পালোঁ আমি 33 গ্ৰাম, আৰু এটা পালোঁ যে MDMA বুলি কয়, তাক নৰ্মেলি মলি বুলিও কয় বা মেণ্ডি বুলিও কয়, সেইটো পাউডাৰযুক্ত পাউডাৰৰ নিচিনা এটা বস্তু। তাৰ আচল নামটো হ'ল মিথাইলিন ডি অক্সি মিথা এমফিটামিন। তো সেইটো পাউডাৰ বা ক্ৰিষ্টেল ফৰ্মত আহে। তেনেকুৱা আমি 11.64 গ্ৰাম পাইছোঁ। তেওঁ সঘনাই দিল্লী যায় আৰু দিল্লীৰ পৰা এইখিনি লৈ আনি কম কম কোৱাণ্টিটিত আনি গুৱাহাটীত বিক্ৰী কৰে। আকৌ যেতিয়া শেষ হয় আকৌ তেওঁ দিল্লীত যায়। গতিকে তেওঁ আমাৰ ৰাডাৰত আছিলে আৰু শেষত আমাৰ হাতত আহিলে। তেওঁলোকৰ মডাছ অপৰেণ্ডি যিটো হৈছে যে আমাৰ যিমানখিনি ইয়াত মানে বিলাসী ৰিজৰ্ট বুলি কওঁ, সেই ৰিজৰ্টত কিছুমান বিশেষকৈ সংগীত পাৰ্টি হয়, ইলেক্ট্ৰনিক মিউজিক বুলি যিটো কয়, আৰু এই পাৰ্টিবিলাকত এনেকুৱা ড্ৰাগছ বেছি চলে। তেনেকুৱা কেইখনমান বিলাসী ৰিজৰ্ট আমাৰ ৰাডাৰত আছে আৰু আমি তদন্তৰ খাতিৰত আমি তেওঁলোককো সোধা পোছা কৰিবলৈ বাধ্য হ'ম। আৰু কেইটামান ইয়াতে পাব বুলি যিটো কয়, গুৱাহাটীত পাব আছে আৰু সেই পাবতো এই ড্ৰাগছ ছাপ্লাই এই চক্ৰটোৱে কৰে। গতিকে তদন্তত তেওঁলোকো আমাৰ এই তদন্তৰ আওতাত আহিব। তেওঁৰ কাষ্টমাৰ কোন কোন, গতিকে সেই তাৰ পৰা আমি এটা চক্ৰ পাম যে এই ড্ৰাগছ ছাপ্লাই দিগ্বিজয় নবিচে কাক কাক দিয়ে। গতিকে তদন্তত আইনমতে যিখিনি আমি কৰিব লাগে ব্যৱস্থা, সেই আইনগত ব্যৱস্থাখিনি ল'ম। আৰু এটা কথা, যেতিয়াই আৰক্ষীৰ অভিযান গুৱাহাটীত অলপ বেছি হৈ যায় তেতিয়াই তেওঁলোকে এই ধৰণৰ যিটো ইলেক্ট্ৰনিক মিউজিক ফেষ্টিভেল টাইপৰ যিখিনি অৰ্গেনাইজ কৰি য'ত তেওঁলোকে ড্ৰাগছৰ ব্যৱহাৰ কৰে সেইখিনি গুৱাহাটীৰ বাহিৰলৈ লৈ যায়, বিশেষকৈ বেলেগ ৰাজ্যত, মেঘালয়ৰ কোনো কোনো ৰিজৰ্টলৈ লৈ যায় বুলি তেওঁলোকে স্বীকাৰ কৰিছে। দিগ্বিজয় নবিচ গুৱাহাটীৰ ল'ৰা, হেঙেৰাবাৰীত থাকে, পৰিয়ালৰ লগত থাকে, আগতে বেংগালোৰত আছিলে, কি কৰি আছিলে এতিয়া আমি সঠিককৈ ক'ব নোৱাৰিম, কিন্তু বেছি বয়সৰ ল'ৰা নহয়। তেওঁ ইয়াত এটা টাটু কৰা ষ্টুডিঅ' চলায়, সেইটো জুৰোডত আছে, বিলাসী গাড়ী ব্যৱহাৰ কৰে, গতিকে ইয়াতকৈ আৰু বিশেষ নকওঁ। তেওঁক লগ কৰিবলৈ যোৱা দুগৰাকী যুৱতী আৰু 3গৰাকী যুৱক, তেওঁলোকক আমি সোধা পোছাৰ কাৰণে আটক কৰি ৰাতি আমি তেওঁলোকক তেওঁলোকৰ অভিভাৱকক চমজাই দিছোঁ আৰু আজি আকৌ পুনৰ থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছোঁ। যদি তেওঁলোকৰ কিবা ইনভলভমেণ্ট পাওঁ আমি, তেতিয়াহ'লে আমি আইনমতে ব্যৱস্থা লওঁ। The one and only Arijit Singh, Concert for Harmony, live from ACS Stadium, Barshapara, Guwahati, on the 16th of December 2023, 7 PM onwards. Tickets available on BookMyShow. Offline tickets available at NewsLife Building, City Center, Nehru Stadium, Sarusujai Stadium Entrance Gate, and Barshapara Stadium.